গাইজ নমস্কাৰ, দেৱতিম লক্ষ্য অন্য এটা ভিডিঅ'লৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মানে অলপ মানে এনে স্কুলত আমাৰ যি স্কুলত পঢ়িছিলোঁ শংকৰদেৱ বিশ্ববিদ্যালয় এখন পাঠশালা তালৈকে যাই আছোঁ। গতিকে আছো দাদা নিশান্ত দাদা নাই, সি লাজ কৰে কেমেৰা সমূহ কথা লাজ কৰে, গতিকে সি নাহে। বাদ দিয়ক আমি যাই আছোঁ, আপোনালোকে বোলে আমাৰ লগত নাকি? চব এখন বিবেকানন্দ বিদ্যা নিকেতন পাঠশালা আমাৰ ওচৰতে, এইটো আমাৰ তাকে এলেখান চাই আহিবা আৰু এখন ওচৰতে নহয় ঘৰ চাওঁচোন কি মৰবা দিছে হাই হাই হে গাইছ। আজি মানে বতৰটো ভাল, বিৰাট মানে ঠাণ্ডা ঠাণ্ডা একদম, মানে ৰ'দো নাই আজি, ভাল লাগছে। কি যাদু ভৰি আছে দূৰণি পাহাৰতে, জীৱিকা বিচাৰোতে জীৱনে কিনো পালে, মিঠা হাগিতি এৰি চহৰৰ বাটে ঘাটে, আজি পথাৰে মাতে আজি পাহাৰে মাতে, মাতে সেউজীয়া সেউজীয়া পথাৰতে, কি জানো মায়া আছে কি যাদু ভৰি আছে জোৰণি পাহাৰতে, জীৱিকা বিচাৰোতে জীৱনে কিনো পালে, মিঠা হাগিতি এৰি চ। তো হে গাইজ, মানে বহুত দিনৰ মূৰত অফিচত আহিলোঁ, বাইদেউ বহিছে আছে, মানে এইবাৰ তো চব পৰীক্ষাগিলা অনলাইনত হৈছে না, তো বহিগিলা স্কুলত মানে চাই আছে, তো দে আৰ ইয়াৰ লগত আহিছোঁ, তো এইবাৰ বহি নিপাইছোঁ মানে, আছে যে আহাই নাই, আহিলেই নিম। তো হে গাইজ, মানে মাষ্টৰ আহিব নে বহি দিয়া, তো অলপ স্কুল চাই আহোঁ দে, এয়াৰ পুৰণা স্মৃতি ভাল লাগে আহি। তো আমাৰ ৰুমটো দেখোন গ'লো আপোনালোকক, এইটো চব ক্লাছ টেনৰ ৰুম, মানে আমি এতিয়াই পঢ়িছিলোঁ, বাপৰে কম উৎপাত কৰা নাছিলোঁ, কিন্তু সেইকাৰণে বিখ্যাত বৰ্ডখান। এই চকেতে আমাৰ ৰূপালী জয়ন্তীৰ ফাংচন হৈছিল, এতিয়া চাওকচোন বাপৰে। তো সেই গাইছ, মানে কি জানে না, যেতিয়া আমাৰ মানে ক্লাছ মাষ্টৰ এটা বলে যে ক্লাছ কৰি কিনে, তেতিয়া মানে আমি ইয়াতে চাৰি টকা আছিলোঁ, কিবা কিবি কথা বলে গাইছ, মানে চাই দিব ভাল লাগে, মানে মানে সেইগিলা দিন মূৰত চলিগিলাটো ভাল লাগে ইয়াত, বেয়াও লাগে মানে সেই আৰু ইতা নাপাওঁ আৰু। সেই গাইজ, মানে এইটো মানে একদম ট্ৰল ফ্ল'ৰ নাইন, এইটো নাইনৰ ৰুম, তো চাওক এইটো ফটো মই নাইনত থাকোঁতে আছিলোঁ, এতিয়াও আছে দিয়ক, চিৰা নাই চিচি অলপ কোনোবাই, কিন্তু হ'লেও আছে আৰু ফটোটো, ভাল লাগে ভাল লাগে। তো বোলক এতিয়া মানে তলত যাওঁ, আছে যে আহিছে বুলি বহিটো লওঁ আৰু ঘৰত যাওঁ। মানে চাওক এই আমাৰ ক্লাছ টেনৰ আমাক কেমেষ্ট্ৰি শিকাইছিল, আছে যে কেমেষ্ট্ৰি না ফিজিক্স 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 আছে যাওঁ, ধুৰন্ধৰ এতিয়া ভাল হয় নেকি, আশীৰ্বাদ দিছোঁ ভাল হওক আগন্তুক যি শিক্ষাবৰ্ষত, কেনে উত্তীৰ্ণ হয় ভালকৈ পঢ়ক, ইভাৰিটো এনে এনে কিয়, গতিকে আগৰ পৰা ভাল হওক নেকি, ধন্যবাদ। তো সেই গাইছ, এইটো আমাৰ প্ৰধান আছে অফিচ, তো চাওক মানে চি চি টিভি লোক আছে ইয়াতে দে আৰ, তাৰপিছত সেই আৰ ভাল লাগে আহি আছে, আজি বহুত ভাল লাগছে আহি একে। তো সেই গাইছ, স্কুলৰ পৰা আহিলোঁ ৰ'ব, মানে কি জানা নহয় স্কুলৰ পৰা আহিব নে কিবা এটা, মানে বেয়া লাগে বেয়া লাগছে মানে, সেয়া আৰু মানে ইমান বছৰ দহ বছৰ নহয় আৰু, মই একে ক্লাছ ফাইভ পঢ়িছিলোঁ পাঠশালাত, তো ইমান বছৰ মানে বঢ়ি বঢ়ি লাষ্টৰ দিনকে মানে সেনে বেয়া লাগে আৰু। চকুৰ ভাষা তোমাৰ মনো শুনা, লাহনি মুখনি সৰল মনা, মৰমে বিচৰা হিয়াৰে লগৰী তুমি মোৰে কল্পনা। তো হে গাইছ, এখন আমাৰ মানে বিখ্যাত গাঙবোৰৰ দোকান, আমি মানে এৰেপে বস্তু নাও আৰু, সেই ওচৰতে আছে যিহেতু আৰু লকডাউনো, গতিকে এৰেপে নাও আৰু। তো গাইজ, সি মানে মোক এইটো খোলাক। তো হে গাইজ, আমি আহিলোঁ মানে স্কুলৰ পৰা আহিলোঁ, বাজাৰৰ পৰা আহিলোঁ, অলপ বাজাৰো ক'লোঁ মানে কিবা কিবি অলপ মেন গুড মেন, তাৰপিছত মানে আজি ভিডিঅ'টো আমি মানে শেষ কৰোঁ, গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু এই কাষত থকা মানে ঘণ্টি আইকনটো টিপি দিব, কল কৰি দিব যাতে মই ভিডিঅ' নতুন ভিডিঅ' দিলে আপোনালোকে চাব পাৰে, আৰু নতুন নতুন ব্লগ আহি আছে গতিকে চাব আপোনালোকে, তো ধন্যবাদ দিয়ক। কৰোঁ মানে এটা কথা হয় আছে, ভিডিঅ'টো যদি মানে ভাল পাইছে শ্বেয়াৰো কৰি দিব, তেতিয়া হয়।
তেতিয়া মানে অলপ সেই তাত